দুদিন এই গছ কটা বন্ধ রখার পাছত আজি পুনৰ ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ কৰিছে যি এই মূল্যবান গছসমূহ কটাৰ এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি আগিয়া বুঢ়ীপাৰা নিচিন্তাত এই নিচিন্তাত দেখা গৈছে পুৱাৰে পৰা বন বিভাগে যি মূল্যবান গছসমূহ একেলগৰ কাটি তহিলন কৰা পৰিলক্ষিত হৈছে। দাদা মই আপোনাক দেখো যে দুদিন বন্ধ আছিল আজি পুনৰ আৰম্ভ কৰিছে আপোনালোকে গছ কটা। হয় দুদিন আমি বতৰৰ কাৰণে বন্ধ ৰাখিছিলোঁ, বতৰ বেয়া আছিলে। যিখিনি হওক আমি যিখিনি গছ ফৰ লাইনত কৰিছোঁ আমাৰ পেকেজ ছিক্সত সেইখিনি গোটেইখিনি আপোনাৰ মেচুৰ্ড গছ আৰু গছখিনি আমি সোনকালে কাটি বিভাগীয়ভাৱে নিয়ম নীতি কৰি কাটি আমি ডিপুত লৈ যাই আছোঁ আৰু লগতে আমি ফৰ লাইনখিনি ক্লিয়াৰ কৰি দিব লাগে। কিমানমান গছ কাটিছে এতিয়ালৈকে আজিলৈকে আপোনালোকে? আজিলৈকে প্ৰায় আমি 300 আঠডাল কাটিছোঁ আৰু প্ৰায় 80-90 ডাল গছ কাটিব লগা আছে। দুঠেৰে কিমানমান গছ কটা? তেওঁলোকৰ এইটো বেলেগ মোৰ এৰিয়াত নপৰে, আমি গম নাপাওঁ। আপোনাৰ এৰিয়াত কিমানমান? আমাৰ 300-ৰ ওপৰত গৈছে। কিমানমান গছ কাটিব আপোনালোকে আপোনাৰ এৰিয়াত? প্ৰায় 400-মান গছ কাটিব। তারপরে আপনি যেটা দিয়েছিলেন।